নমস্কাৰ বন্ধু-বান্ধৱীসকল সকলোকে মোৰ ইউটিউব চেনেল পৰাগজ্যোতি তেখেতলৈ পুনৰবাৰ স্বাগতম। তো বন্ধুসকল অসম পুলিচৰ কামাণ্ডো বাবে ফাইনেলি এডমিট কাৰ্ড আহি গৈছে। তো যোৱাকালি নটিছ আহিছিল আৰু যোৱাকালি ৰাতি 11 মান বজাত এডমিট কাৰ্ড দিয়াৰ কথা আছিল। তো ফাইনেলি এডমিট কাৰ্ড আহি গৈছে কামাণ্ডো বাবে। তো যদিহে আপুনি অসম পুলিচৰ কামাণ্ডোত এপ্লাই কৰিছিলে তেতিয়াহ'লে আপুনি এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব এতিয়াই। তো এইটো ভিডিঅ'ত আপোনালোকক কেনেদৰে এডমিট কাৰ্ড ডাউনলোড কৰিব লাগিব ষ্টেপ বাই ষ্টেপ জনাম আৰু লগতে ইণ্টাৰভিউ ক'ত হ'ব, নিজৰ জিলাত হ'বনে বেলেগ বাহিৰত হ'ব এই বিষয়ত জনাম। মানে কি আপুনি এডমিট কাৰ্ড ডাউনলোড কৰিলে জানিব পাৰিব। তো সকলোবিলাক জনাম ষ্টেপ বাই ষ্টেপ কেনেদৰে আপুনি এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব যদি প্ৰব্লেম পাইছে এডমিট কাৰ্ড ডাউনলোড কৰাত। তো যদিহে মোৰ ইউটিউব চেনেলত নতুন হয় তেতিয়াহ'লে চেনেলটি ছাবস্ক্ৰাইব কৰিব, লগতে বেল আইকনটো প্ৰেছ কৰিব আৰু যিমান পাৰে বন্ধুসকলে শ্বেয়াৰ কৰিব। তো বলক ভিডিঅ'টি আৰম্ভ কৰোঁ। বন্ধু-বান্ধৱীসকল আপোনালোকে অসম পুলিচৰ অফিচিয়েল ৱেবছাইট slprb.assam.in তাত গৈ আপোনালোকে এডমিট কাৰ্ড ডাউনলোড পৰ্টেল তাত ক্লিক কৰিব। তাত ক্লিক কৰাৰ পাছত এনেকুৱা এখন ইণ্টাৰফেচ পাব য'ত আপোনালোকে চাব পাৰে প্ৰথম যেটো 1 নম্বৰত আছে এডমিট কাৰ্ড ফৰ PSTPET ৰিক্ৰুটমেণ্ট অফ 2450 ইয়াত আপোনালোকে চাব পাৰে ডাউনলোড যেটো অপশ্যন আছে তাত ক্লিক কৰিব। তো তাত ক্লিক কৰাৰ পাছত এনেকুৱা এখন পেজ আহিব য'ত আপোনালোকে এডমিট কাৰ্ড ডাউনলোড কৰিবলৈ আপোনালোকৰ মোবাইল নাম্বাৰ, ইমেইল আইডি আৰু এপ্লিকেশ্যন আইডি দি ডাউনলোড কৰিব পাৰিব। তো চাব পাৰে আপোনালোকে এডমিট কাৰ্ড ফৰ PSTPET ফৰ ৰিক্ৰুটমেণ্ট অফ 2450 পোষ্ট অফ কনষ্টেবল AB ফৰ নিউলি ক্ৰিয়েট আছাম কামাণ্ডো বেটেলিয়ান। তো আপোনালোকে ইয়াত মোবাইল নাম্বাৰ বা ইমেইল আইডি বা এপ্লিকেশ্যন আইডি আপোনালোকে যিকোনো এটা দি এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব। তো মোৰ মোবাইল নাম্বাৰটো দি দিছোঁ, লগ ইন কৰিব। তাৰপিছত দিয়াৰ পাছত লগ ইন কৰাৰ পাছত আপোনালোকৰ বাবে নতুন এখন পেজ আহিব। তো লগ ইন কৰাৰ পাছত আপুনি আপোনাৰ ডেট অফ বাৰ্থটো দিব লাগিব, ইয়াত কেতিয়া জন্ম হৈছিলে ডেট অফ বাৰ্থটো দিব লাগিব। তো ডেট অফ বাৰ্থ দিয়াৰ পাছত আপোনালোকে ছাবমিট যিটো অপশ্যন তাত ক্লিক কৰিব। ছাবমিট অপশ্যনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ বাবে এডমিট কাৰ্ড ডাউনলোড হ'ব। তো ছাবমিট অপশ্যনত ক্লিক কৰাৰ পাছত আপোনালোকে এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব। ডাউনলোড যিটো অপশ্যন আছে তাত ক্লিক কৰিব। ডাউনলোড অপশ্যনত ক্লিক কৰাৰ পাছত আপোনালোকৰ বাবে এডমিট কাৰ্ডখন ডাউনলোড হৈ যাব। এইখন আছে মোৰ ফাইনেলি এডমিট কাৰ্ডখন ডাউনলোড হৈ গৈছে। তো ইণ্টাৰভিউ আছে মোৰ ডিফুত আছে, ডিফুত 29 তাৰিখে আছে, 29 এপ্ৰিল তাৰিখে। তো এবাৰ প্ৰত্যেকখন ডিষ্ট্ৰিক্টত ইণ্টাৰভিউ নহয় ডিফুত হ'ব এবাৰ। আৰু ক'ত ক'ত ইণ্টাৰভিউ দিছে আপুনি কমেণ্ট বক্সত লিখিব আপুনি কোন ডিষ্ট্ৰিক্টৰ আৰু ক'ত ইণ্টাৰভিউ আছে আপুনি। মই হৈছে গোলাঘাট ডিষ্ট্ৰিক্টৰ আৰু মোৰ ইণ্টাৰভিউ আছে ডিফুত। তো এইটো আছিল আজিৰ ভিডিঅ'টো। এনেদৰে আপোনালোকে এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব। তো যদি আপোনালোকে চাই ভাল পায় লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। যদিহে ছাবস্ক্ৰাইব কৰা নাই চেনেলটি প্লিজ চেনেলটি ছাবস্ক্ৰাইব কৰিব আৰু যিমান পাৰে বন্ধুসকলে শ্বেয়াৰ কৰিব এনেধৰণৰ আপডেট সদায় লাভ কৰিবৰ বাবে। তো আজিলৈ ইমান আছিল। নমস্কাৰ, জয় আই অসম।